নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকক মই যোগৰ ধাৰণা দিব ওলাইছোঁ। যোগ কৰা মানে হ'ল কি জানানে? লগ কৰা। আমি যিকোনো বস্তু যদি লগ কৰি দিওঁ, সেইটো কি হ'ল? যোগ কৰা হয়। যেনে ধৰি লোৱা, তোমাৰ হাতত এটা কণী আছে আৰু তোমাৰ ভাইটিৰ হাতত এটা কণী আছে। এতিয়া দুইটা কণী যেতিয়া লগ কৰি দিম, আমি কেইটা হ'ল? দুটা হ'ল। মানে কি হ'ল? যোগ হ'ল। এতিয়া চোৱা, তোমাৰ হাতত যদি এটা কণী থাকে, তোমাৰ ভাইটিৰ হাতত যদি দুটা কণী থাকে, এতিয়া এই দুই এই এই ভাইটিৰ হাতৰ আৰু তোমাৰ হাতৰ কণীকেইটা যদি লগ কৰি দিওঁ, কেইটা হ'ল? তিনিটা হ'ল। 1, 2, 3। গতিকে কি হ'ল? যোগ হ'ল, হয়নে নহয়? এতিয়া চোৱাচোন, এইটো ভালদৰে মই বহী এটাত লিখি উলিয়াইছোঁ। তোমাৰ হাতত এটা মাৰ্বল আছে। ধৰি লোৱা, তোমাৰ হাতত এটা মাৰ্বল আছে, তোমাৰ ভাইটিৰ হাতত এটা মাৰ্বল আছে। দুইটা যদি লগ কৰি দিওঁ, কি হ'ল? 1, 2, দুটা হ'ল, হয়নে? এইটো হ'ল যোগ চিন। 1 + 1 = 2। এতিয়া চোৱা, তোমাৰ হাতত যদি এটা মাৰ্বল আছে, ভাইটিৰ হাতত দুটা মাৰ্বল থাকে, যদি দুই তোমাৰ হাতৰ আৰু ভাইটিৰ হাতৰ মাৰ্বলকেইটা লগ কৰি দিওঁ, তেতিয়াহ'লে কেইটা মাৰ্বল হ'ব? 1, 2, 3। 1, 2, 3 লগ কৰি দিলে কেইটা হ'ল? তিনিটা হ'ল। এতিয়া চোৱা, 1 + 2 = 3, মানে কি হ'ল? যোগ হ'ল। এইটো যোগ চিন দেই, আৰু এইটো সমান চিন। এতিয়া চোৱা, ইয়াত চোৱা, এইটো লাইনত চোৱা, তোমাৰ হাতত এটা মাৰ্বল আছে, তোমাৰ ভাইটিৰ হাতত তিনিটা মাৰ্বল আছে। 1, 2, 3। এতিয়া এই গোটেইকেইটা আমি যদি যোগ কৰি দিওঁ, মানে লগ কৰি দিওঁ, কেইটা হ'ব? 1, 2, 3, 4। 1, 2, 3, 4 এতিয়া লগ কৰিলোঁ, তোমাৰ হাতৰ মাৰ্বল আৰু ভাইটিৰ হাতৰ মাৰ্বল লগ কৰি দিলোঁ, কেইটা হ'ল? চাৰিটা হ'ল। মানে কি হ'ল? যোগ হ'ল। 1 + 3 = 4। এতিয়া এইটোত চোৱা, তোমাৰ হাতত এটা মাৰ্বল আছে আৰু তোমাৰ ভাইটিৰ হাতত চাৰিটা মাৰ্বল আছে। 1, 2, 3, 4। এতিয়া এই গোটেইকেইটা যদি আমি লগ কৰি দিওঁ একেলগে, কেইটা হ'ব? 1, 2, 3, 4, 5। মানে 1 + 4 = 5। এতিয়া চোৱা, তোমাৰ হাতত ধৰি লোৱা এটা মাৰ্বল আছে আৰু তোমাৰ ভাইটিৰ হাতত আছে 1, 2, 3, 4, 5টা মাৰ্বল। এতিয়া এই গোটেইকেইটা লগ কৰি দিলে কেইটা হ'ব? 1, 2, 3, 4, 5, 6। 6টা হ'ল। তে মানে কি হ'ল? 1 + 5 = 6। আজিলৈকে ইমানতে এৰিছোঁ। তোমালোকে নিজে কৰি চাবাচোন, মাৰ্বল লৈ নাইবা শিলগুটি লৈ। তোমালোকৰ ঘৰততো শিলগুটি থাকেই, নহয় জানো? গতিকে শিলগুটি লৈ তোমালোকে যোগ কৰি চাবাচোন, বৰ ভাল লাগিব। ধন্যবাদ।